লকডাউনৰ বাবে সকলোৱে নিজ গৃহতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে, যাৰ বাবে এতিয়া আন ঘৰত কাম বন কৰি দুবেলা দুমুঠি অন্ন যোগাৰ কৰি পৰিয়ালসমূহৰ মাজত পানীত হাঁহ নচৰা অৱস্থা হৈছে। এনে অৱস্থাত দুখীয়া দৰিদ্ৰ লোকসকলক সাময়িকভাৱে কিছু সকাহ দিয়াৰ উদ্দেশ্যে ভুৰা গাঁৱৰ কেইজনমান যুৱ সমাজকৰ্মীয়ে গাঁঠিৰ ধনেৰে ভুৰা গাঁৱৰ অৰ্ধশতাধিক দুখীয়া দৰিদ্ৰ পৰিয়ালৰ মাজত চাউল, দালি, মিঠাতেল, নিমখ আদি সামাজিক দূৰত্ব বজাই ৰাখি বিতৰণ কৰে। লকডাউনৰ সময়ত যুৱককেইজনৰ এনে প্ৰশংসনীয় কৰ্মৰ শলাগ লৈছে অঞ্চলটোৰ ৰাইজে। গাঁও পঞ্চায়তৰ এই পাচালিৰ পৰা মাথাউলৈ যোৱা ৰাস্তাৰ দুই ছাইডত যিমান মানুহ আছে, আমি তাৰ ভিতৰত 45 মানুহ দুখীয়া মানুহ চাই 10-12 দিন ধৰি সিহঁতে খাব পৰা নাই, বহুত অসুবিধাত আছে। আমি 40-50 জন মানুহক চাউল, দালি, আলু, নিমখ আৰু খোৱা তেল এই আমি ইয়াৰ 4-5 জন মানুহে মিলি মানে দি আছোঁ। লাহৰীঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে।